প্রিয় দর্শক লৈ আহিছো কেঁচা পাটৰ চাদৰ আৰু পিয়ৰ পাটৰ মেখেলাৰ জোৰা আপোনালোকৰ বহুত বেছি ডিমাণ্ড আছিলে দেখুৱাবৰ কাৰণে গতিকে লৈ আহিছো ধুনীয়া ধুনীয়া কালাৰত ধুনীয়া ধুনীয়া ডিজাইনৰ জোৰা এটো দেখুৱাইছো বেবি পিংক কালাৰ এটো হৈছে আসলৰ ডিজাইন সিল্ক মার্ক আপোনালোকে পাব এখন থাকিব আপোনাৰ চাদৰখন তাৰপিছতে এই কাপোৰ সাজৰ মেখেলাখনৰ ডিজাইনটো চাওক এখন থাকিব মেখেলাখন একদম হেভিকে ইয়াৰে মেখেলাখন কৰা হৈছে সিলভাৰ গুণাত থাকিব ইয়াৰে ঘাইটো আৰু ওপৰলে বুটাবোৰ দুটা কালাৰত থাকিব তাৰপিছত ইয়াৰ মই ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ এইটো থাকিব ব্লাউজৰ পিচটো ল'বলৈ হ'লে আপোনালোকে সোনকালে যোগাযোগ কৰিব 7500 এইটো যোৰা ল'ব পাৰিব পটাপট পৰাপতকৈ যোগাযোগ কৰিব এইটো এটা কালাৰ দেখিছেনে সিলভাৰ গুণা আৰু ইয়াতে কালাৰিং চাওকচোন খুব ধুনীয়াকৈ মিলাই পেলাই বুটাবোৰ বচা হৈছে এখন থাকিব আপোনাৰ চাদৰখন গোটেই গাতে এনেকৈ বুটা থাকিব চাদৰখন পিয়ৰ কেঁচা পাটত আপোনালোকে পাব মই বুটাৰ ডিজাইনটো জুম কৰি এবাৰ দেখুৱাই দিছোঁ চাওক বুটাৰ ডিজাইনটো এনেকৈ থাকিব 7500 ল'ব পাৰিব ছটা ইয়াৰ চাইড পাৰি থাকিব চাওক ছটা চাইড পাৰি এইখন আহিব আপোনাৰ চাদৰখন ইয়াৰে মেখেলা ব্লাউজ দেখুৱাই দিছোঁ এখন থাকিব আপোনাৰ মেখেলা এখন থাকিব মেখেলাখন আৰু ইয়াৰে মই ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ এইটো থাকিব ব্লাউজৰ পিচটো হাতত এনেকৈ চিলভাৰ গুণাৰ কাম কৰা মেখেলাখনো থাকিব কঁকালৰ ওচৰলৈকে বুটা পচন্দৰ ভিতৰত পৰিলে আপোনালোকে 7500 এইটো এতিয়াই বুক কৰক এইটো এটা কালাৰ দেখুৱাই দিছোঁ 7500 বুটাৰ ডিজাইনটো মই জুমকৈ দেখুৱাই দিছোঁ আচলৰ ডিজাইন থাকিব এনেকৈ চিলভাৰ গুণাতে কাম কৰা ছটা ইয়াৰ চাইড পাৰি পিয়ৰ কেঁচা পাটৰ থাকিব চাদৰখন এখন থাকিব চাদৰ চাওক আহল বহল দীঘলকৈ থাকিব আৰু ইয়াৰ মই মেখেলাখন দেখুৱাই দিছোঁ এখন থাকিব মেখেলাখন চাওক এখন থাকিব মেখেলা লগত থাকিব আপোনাৰ এইটো ব্লাউজৰ পিচটো মনৰ পচন্দৰ ভিতৰত পৰিলে 7500 এইটো এতিয়া বুক কৰক এইটো দেখুৱাইছোঁ বেবি স্কাই কালাৰ এইটো হৈছে আচলৰ ডিজাইন আৰু কেঁচা পাত মানে এইবোৰ ফুলি থকা যোৰা নহয় একদম বডি হাক কৰি থাকিব পাটৰ খুব ধুনীয়া হয় ইয়াৰ মই মেখেলাখন দেখুৱাই দিছোঁ এখন থাকিব আপোনাৰ মেখেলাখন বহুত বেছি ষ্টেণ্ডাৰ্ড যিটো এতিয়া ট্ৰেণ্ডত আছে সেইটো ডিজাইন আৰু যোৰা গতিকে আপোনালোকে ল'ব পাৰে ফ্ৰেছ কালেকশ্যন এইখন থাকিব আপোনাৰ মেখেলাখন আৰু ইয়াৰ মই ব্লাউজৰ পিচ দেখুৱাই দিছোঁ এইটো থাকিব ছটা চাইড পাৰি ব্লাউজৰ পিচটো মেখেলাৰ লগতে আছে এয়া মেখেলাৰ লগতে আছে ব্লাউজৰ পিচটো পচন্দৰ ভিতৰত পৰিলে এতিয়া 7500 আপোনালোকে বুক কৰক এইটো আছে পিচ কালাৰত এইটো আছে পিচ কালাৰত এইটো ধুনীয়া ছটা থাকিব ইয়াৰ চাইড পাৰি এইখন আহিব আপোনাৰ চাদৰখন পিচ কালাৰত আছে 7500 কেঁচা পাট চাদৰ পিয়ৰ পাট মেখেলা আৰু ব্লাউজৰ পিচটো ইয়াৰ মই মেখেলা ব্লাউজ দেখুৱাই দিছোঁ এইখন থাকিব আপোনাৰ মেখেলা পিয়ৰ পাটৰ মেখেলা আৰু ব্লাউজৰ পিচটো এখন মেখেলা আহল বহল দীঘলকৈ থাকিব আৰু এইটো আহিব আপোনাৰ ব্লাউজৰ পিচটো ধুনীয়াকৈ স্ক্ৰীনশ্বট এটা লৈ আমাৰ লগত যোগাযোগ কৰিব যদি আপোনাৰ মনৰ পচন্দৰ ভিতৰত পৰিছে 7500 মাত্ৰ আৰু এটা কেঁচা পাট চাদৰৰ যোৰা দেখুৱাই দিছোঁ এইখন থাকিব চাদৰখন চাওক ডিজাইনটো চাওক মাজৰ ডোখৰ খালীকৈ আছে ছাইডলৈকে বুটা বাচা আছে বহুত বেছি ধুনীয়া হয় এইটো ডিজাইনো আপোনালোকে মনৰ পচন্দৰ ভিতৰত পৰিলে পটাপটকৈ বুক কৰক 7500 ল'ব পাৰিব ছটা ইয়াৰ চাইড পাৰি এক চাইডকৈ আছে চাওক ছটা চাইড পাৰি আৰু এইখন থাকিব মেখেলা লগত পাব ব্লাউজৰ পিচটো 7500 ব্লাউজৰ পিচটো মই দেখুৱাই দিছোঁ এইটো হ'ব ব্লাউজৰ পিচটো 7500 স্ক্ৰীনশ্বট এটা লৈ পটাপট পটাপটকৈ বুক কৰিব পিয়ৰ নুনি যোৰা দেখুৱাইছে চাওক পিয়ৰ নুনি কালাৰ চাওক ডিজাইন চাওক জাষ্ট ৱাও খুব ধুনীয়া হিংখাপ ডিজাইনত আছে এইটো হৈছে আচলৰ ডিজাইনটো হোৱাইট কালাৰ দহি কৰি দিয়া আছে মনৰ পচন্দৰ ভিতৰত পৰিলে আপোনালোকে ল'ব পাৰিব চিল্ক মাৰ্ক থকা পিয়ৰ নুনি যোৰা 4500 ল'ব পাৰিব যদি আপোনাৰ মন পচন্দৰ ভিতৰত পৰিছে তেতিয়া ফটো এখন লৈ আমাৰ লগত যোগাযোগ কৰিব এখন থাকিব আপোনাৰ চাদৰখন মই চিল্ক মাৰ্ক বিচাৰি আছোঁ চিল্ক মাৰ্ক থকা পিয়ৰ নুনি যোৰা এখন থাকিব আপোনাৰ মেখেলাখন চাওক এখন থাকিব মেখেলা কালাৰ ডিজাইন সকলোবোৰ ধুনীয়া আৰু এইখিনি ডিজাইন আমাৰ বোৱাই থকা হৈছে আপোনালোকে ল'ব পাৰিব এখন হৈছে ব্লাউজৰ কাপোৰখন পচন্দৰ ভিতৰত পৰিলে ফটো এখন লৈ যোগাযোগ কৰক 4500 মাত্ৰ পিয়ৰ নুনি যোৰা দেখুৱাইছোঁ চি গ্ৰীণত আছে ইয়াৰে বুটাৰ ডিজাইনটো দেখুৱাই দিছোঁ চাওক হিংখাপ ডিজাইনত খুব ধুনীয়া এটা আছে ব্লু এটা আছে হোৱাইট খুব ধুনীয়া গোটেই গাতে এনেকৈ বুটা বচা আছে ঘনকৈ বুটা বচা ভাল লাগিলে আপোনালোকে ল'ব পাৰিব দহিখিনি এনেকৈ পকাই থোৱা আছে পিছত আপোনালোকে কাষ্টমাইজ কৰিলে সেইমতে কৰি দিয়া হ'ব দহিখিনি এইটো হৈছে
সাইড পাইটো হৰুকে সাইড পাইটো দিয়া হৈছে বহুত বেছি ধুনিয়া হয় আৰু পিয়ৰ নুনি সিল্ক মার্ক থকা 4500 তে আপোনালোকে পাই আছে যদি মনৰ পছন্দৰ ভিতৰত পৰিছে ফটো লব WhatsApp কৰিব সব ৰেডি টু ওয়্যার 4500 সিল্ক মার্ক থকা পিয়ৰ নুনি জোড়া ৰেডি টু ওয়্যার আছে এটো হৈছে ব্লাউজৰ পিছটো এটো ব্লাউজৰ পিছটো তাৰ পিছতে ইয়াৰে মই মেখেলা দেখুৱাই দিছো এখন থাকিব মেখেলাখন এখন থাকিব আপোনাৰ সাদৰখন 4500 মাত্ৰ নমস্কাৰ প্ৰিয় দৰ্শক লৈ আহিছো ধুনিয়া ধুনিয়া পিয়ৰ পাটৰ মেখেলা আপোনালোকৰ বহুত বেছি ৰিকুৱেষ্ট আছিল মানদানত দিবৰ কাৰণে পিয়ৰ পাটৰ মেখেলা গতিকে দেখুৱাই দিছো আপোনালোকে মানদানত দিব পৰাকৈ পিয়ৰ পাটৰ মেখেলা মাত্ৰ 1500 কে আপোনালোকে ল'ব পাৰিব মনৰ পছন্দৰ মেখেলাখন শিপিং চাৰ্জ কিন্তু প্ৰতিখন মেখেলাৰ এক্সট্ৰা হ'ব শিপিং চাৰ্জ এক্সট্ৰাকৈ দি ধুনীয়া ধুনীয়া ডিজাইনত আপোনালোকে পিয়ৰ পাটৰ মেখেলাসমূহ ল'ব পাৰিব মই অকণমান অকণমানকৈ আপোনালোকক দেখুৱাই দিওঁ গোটেইখন খুলি পেলাই নেদেখুৱাওঁ আৰু ডিজাইনটো কেনেকুৱা হ'ব দেখুৱাই দিছোঁ চব পিয়ৰ পাটৰ ছিংগল মেখেলা একে কঁকালৰ ওচৰলৈকে এনেকৈ বুটা থাকিব আহল বহল দীঘল আপোনালোকে মাত্ৰ 1500 ল'ব পাৰিব এটা ডিজাইন এইটো দেখুৱাই দিলোঁ তাৰপিছত এটা ডিজাইন আছে এইটো চব খুব ধুনীয়া হয় কালাৰবোৰ এইটো এটা আছে অকণমান অকণমান বেলেগ চাওক অকণমান অকণমান ডিজাইনটো বেলেগ মাত্ৰ এইটো এটা আছে এইটো বেলেগ ডিজাইনত আহিব এইবোৰ আপোনালোকে পিয়ৰ পাটৰ ছিল্ক মাৰ্ক থকা মেখেলা 1500 ল'ব পাৰিব সূতাৰ ফুল এইখিনি কিন্তু গুণাৰ ফুল নহয় সূতাৰ ফুল সূতাৰ ফুলত ল'ব পাৰিব 1500 এইটো এটা ডিজাইন আছে খুব ধুনীয়া হয় চাওক এখন এখন আছে খুব ধুনীয়া হয় প্ৰতিখন মেখেলা এখন এখন আছে খুব ধুনীয়া এইখনো এখন এখন আছে এইটো থাক এখনো এনেকৈ বুটা বস্তা থাকিব মই এখন অকণমান খুলি দেখুৱাওঁ কাৰণ মোৰো চাওঁ চাওঁ লাগি আছে এইখনৰ ডিজাইনটো কেনেকুৱা হ'ব ইমান মৰম লাগিছে অকণমানি অকণমানি বুটা চাওক এখনো ল'ব পাৰিব আপোনালোকে 1500 ছিংগল মেখেলাবোৰ ল'ব পাৰিব যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে ফটো লৈ আমাৰ লগত যোগাযোগ কৰিব মাত্ৰ 1500 পিয়ৰ পাটৰ ছিংগল মেখেলা মাত্ৰ 1500 পাই আছে আৰু এই অফাৰবোৰ লিমিট কিন্তু লিমিটতহে এই অফাৰবোৰ পাব ষ্টক শেষ হৈ যোৱাৰ পিছত কিন্তু এইবোৰ আমি আপোনালোকক আকৌ ছেম প্ৰাইজত দিবলৈ নোৱাৰিম কাৰণ কম দামত আহিছে কম দামত আপোনালোকক দেখুৱাই দিছোঁ 1500 পিয়ৰ পাটৰ ছিংগল মেখেলা 1500